Big breaking news আমি আপোনালোকৰ বাবে লৈছো ৰাজ্যৰ জনতাই ধাৰাবাহিকভাৱে সামাজিক মাধ্যমৰ জৰিয়তে তেওঁলোকে লিখি আহিছিল যে বিদ্যুতৰ মাচুল বিভিন্ন ক্ষেত্ৰত অত্যাধিক হাৰত আহিছে আৰু ইয়াক লৈ অবশেষত আজি সদনৰ মজিয়াতে আলোচনা কৰা হৈছিল এই সমগ্ৰ বিষয়ক লৈ চৰকাৰৰ তৰফৰ পৰা স্বীকাৰোক্তি আহিছে বৃহৎ ঘোষণা আহিছে চৰকাৰে স্বীকাৰ কৰিছে যে একাংশ স্মার্ট মিটাৰৰ বিখংগতিৰ বাবে বৰ্ধিত মাচুল দিবলগীয়া হৈছে জনতাই আৰু এই সমস্যা অতি শীঘ্ৰে APDCL or তৰফৰ পৰা সমাধান কৰা হ'ব বুলি এই মুহূৰ্তত চৰকাৰে ঘোষণা কৰিছে টাইমেট বিগ ব্ৰেকিং নিউজ জনায় আছো জনতাৰ কথা অৱশেষত মানি লবলৈ বাধ্য হৈছে চৰকাৰ কিয়নো বিদ্যুতৰ বৰ্ধিত বিলক লৈ চৰকাৰে এই মুহূৰ্তত বৃহৎ ঘোষণা কৰিছে বিদ্যুতৰ অত্যাধিক বিলৰ কথা স্বীকাৰ কৰিছে ৰাজ্য চৰকাৰে প্ৰথম অৱস্থাত চৰকাৰৰ তৰফৰ পৰা কথাটো স্বীকাৰ কৰা হোৱা নাছিল কিন্তু অৱশেষত স্বীকাৰোক্তি আহিছে মন্ত্রী পেজুষ হাজৰিকাই কিছু মুহূৰ্তৰ আগতে কৈছে যে নতুন কৈ লগোৱা একাংশ স্মার্ট মিটাৰত বিখংগতি আহিছে যাৰ বাবে অত্যাধিক বিল দিবলগীয়া হৈছে ধাৰাবাহিকভাৱে অসমৰ জনতাই সামাজিক মাধ্যমত এই কথা লিখি আহিছিলে আৰু অৱশেষত যেন জনতাৰ বাবে এটা ভাল খবৰ আছে এই স্মার্ট মিটাৰৰ কিছু কিছু প্ৰান্তত টেকনিক্যাল ফল পোৱা গৈছে অসমৰ প্ৰতি গৰাকী দৰ্শকে এই কথা লিখি আহিছিলে টাইমেটৰ প্ৰতি গৰাকী দৰ্শকে এই কথা উল্লেখ কৰি আহিছিল আৰু অৱশেষত চৰকাৰে কৈছে যে জিবিলাক প্ৰান্তত হঠাৎ অত্যাধিক হাৰত বিদ্যুতৰ মাচুল আহিছে সেই মিটাৰ সমূহ ঠিক কৰা হ'ব এই মেচিন সমূহ স্মার্ট মিটাৰ সমূহ APDCLৰ তৰফৰ পৰা পুনৰ পৰীক্ষা কৰা হ'ব জনতাৰ বাবে এটা ভাল খবৰ ধাৰাবাহিকভাৱে জনতাই ইয়াক লৈ মাত মাতিছিলে আৰু অৱশেষত চৰকাৰৰ তৰফৰ পৰা কোৱা হৈছে যে স্মার্ট মিটাৰত বিখংগতি আহিছে দ্বিতীয় কাৰণ আন্তৰাষ্ট্ৰীয় বজাৰত তেল আৰু গেছৰ দাম বাঢ়িছে যাৰ বাবেও বিদ্যুতৰ মাচুল বৃদ্ধি হৈছে তিনি মাহৰ বাবে 5% বিদ্যুতৰ মাচুল বৃদ্ধি পাইছে ৰাজ্যত চৰকাৰৰ দ্বিতীয়টো স্বীকাৰোক্তি এই মুহূৰ্তত ৰাজ্যবাসীয়ে ধাৰাবাহিকভাৱে কৈ আহিছিলে যদি প্ৰথম অৱস্থাত বৰ বিশেষ গুৰুত্ব দিয়া নাছিলে কিন্তু অৱশেষত চৰকাৰে কৈছে যে হয় বিদ্যুতৰ মাচুল বাঢ়িছে অৱশ্যে তাৰ লগতে কোৱা হৈছে আগষ্ট মাহত অত্যাধিক গৰম হোৱাৰ বাবে ফ্ৰিজ এচি আদি ব্যৱহাৰ কৰা হৈছে তাৰ বাবেও বিদ্যুতৰ মাচুল বাঢ়িছে কিন্তু আটাইতকৈ ডাঙৰ কথাটো হৈছে এই মুহূৰ্তত জনতাৰ বাবে ভাল খবৰ ধাৰাবাহিকভাৱে জনতাই মন্তব্য কৰি আহিছিলে টাইমেটৰ দৰ্শকসকলেও আমাৰ পোনপটীয়া সম্প্ৰচাৰত এই বৰ্ধিত বিদ্যুতৰ কথা কমেণ্টত উল্লেখ কৰি আহিছিলে সেই প্ৰতিগৰাকী দৰ্শকক আমিও ধন্যবাদ জনাইছোঁ কিয়নো আপোনালোকৰ বাবে এটা ভাল খবৰ অসম চৰকাৰে এই মুহূৰ্তত মানি লৈছে আৰু চৰকাৰে কৈছে যে বিদ্যুতৰ বিল ইলেক্ট্ৰিচিটি বিল পূৰ্বতকৈ যথেষ্ট বেছি আহিছে ইয়াৰ কাৰণ হৈছে একাংশ নতুনকৈ সংস্থাপিত কৰা স্মার্ট মিটাৰ এই স্মার্ট মিটাৰ সমূহত বিখংগতি পোৱা গৈছে যাৰ বাবে অত্যাধিক বিল আহিছে এই স্মার্ট মিটাৰ সমূহ APDCLএ পৰীক্ষা কৰিব যিবিলাক প্ৰান্তত অত্যাধিক বিল আহিছে APDCLৰ তৰফৰ পৰা স্মার্ট মিটাৰ সমূহৰ নতুনকৈ ৰিডিং লোৱা হ'ব পৰীক্ষা কৰা হ'ব টেকনিক্যাল ফল যিবিলাকত হৈছে সেই সমূহত ব্যৱস্থা ল'ব আৰু এই কথা আনুষ্ঠানিকভাৱে এই মুহূৰ্তত অসম চৰকাৰে ঘোষণা কৰিছে তাৰ লগতে উল্লেখ কৰিছে যে বিদ্যুতৰ মাচুল প্ৰায় 5% বাঢ়িছে ইয়াৰ কাৰণ হৈছে আন্তঃৰাষ্ট্ৰীয় বজাৰত তেল গেছৰ দাম বাঢ়িছে আৰু ইয়াৰ প্ৰভাৱ বিদ্যুতৰ বিলৰ ওপৰতো পৰিছে দ্বিতীয়টো স্বীকাৰোক্তি যে 5% বিদ্যুতৰ বিল বাঢ়িছে অৱশ্যে তৃতীয়তে কোৱা হৈছে যে আগষ্ট মাহত গৰম অত্যাধিক হোৱাৰ বাবে যথেষ্ট এচি ফেন আদি ব্যৱহাৰ কৰা হৈছে তাৰ বাবেও বিদ্যুতৰ বিল বাঢ়িছে কিন্তু আটাইতকৈ ডাঙৰ স্বীকাৰোক্তি একাংশ স্মার্ট মিটাৰত পোৱা বিখংগতিৰ বাবে বা টেকনিক্যাল কিছু ইস্যুর বাবে এই বিল যথেষ্ট বাঢ়িছে আৰু APDCLএ এই মিটাৰ সমূহ পৰীক্ষা কৰিব মন্ত্রী পীযূষ হাজৰিকাই এই মুহূৰ্তত সংবাদ মাধ্যমৰ আগত এই বৃহৎ মন্তব্য কৰিছে আৰু অসমবাসীকো যিসকল দৰ্শকে ধাৰাবাহিকভাৱে বিদ্যুতৰ বিলৰ কথা লিখি আছিলে তেওঁলোককো এই কথা অৱগত কৰিছে আমাৰ লগত মন্তব্য আছে মন্তব্য আমি আপোনালোকক দেখুৱাই লৈছো সাংবাদিক বন্ধুসকল আপোনালোকে মোক অলপ আগতে এটা প্ৰশ্ন সুধিছিল ইলেক্ট্ৰিচিটি বিল বঢ়োৱাক লৈ মই সেইখিনি সময়ত কৈছিলোঁ মই বহুত ভালদৰে নাজানো কিন্তু এতিয়া মই ডিছকাশ্যন কৰি পেলাই এটা ক্লেৰিফিকেশ্যন দিব খুজিছোঁ যিখিনি নতুন স্মার্ট মিটাৰ লগোৱা হৈছে ক'ৰবাত ক'ৰবাত অলপ টেকনিকেল ফল্ট হোৱা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে APDCLৰ তৰফৰ পৰা এটা প্ৰেছ ৰিলিজো দিয়া হৈছে য'ত য'ত ছাডেন হাইক হৈছে আনএক্সপেক্টেড হাইক হৈছে সেই গোটেই মেচিনসমূহ নতুনকৈ ৰিডিং কৰা হ'ব মেচিনসমূহ চেক কৰা হ'ব আৰু যাৰ ক্ষেত্ৰত তেনেকুৱা হৈছে তাক
APDCL এড্রেস করিব মানে মই কব খুজিছো যে আমি সমস্যাটো পুরা পলাব খোজা নাই কিন্তু এটা কথা আৰু এটা কাৰণ হৈছে খুব 5% হে এতিয়া ইলেক্ট্ৰিসিটি বিল হাইক হৈছে 5% তাৰো কাৰণটো কেনে কোৱা এই মুহূৰ্তত অলপ ইন্টাৰনেশ্যনেল মার্কেটত গেছৰ দাম তেলৰ দাম বাঢ়ি যোৱাৰ কাৰণে অলপ ইলেক্ট্ৰিসিটিও বাঢ়ি গৈছে কিন্তু আমি আশা কৰো যে অহা দুমাহৰ পাছত বা তিনি মাহৰ পাছত আকৌ ইলেক্ট্ৰিসিটিৰ এই যে হাইক হৈছে সেইটো তললৈকে নামি আহিব আৰু এটা কাৰণত ইলেক্ট্ৰিসিটি বিল পৰিলক বেছি পৰিলক্ষিত হোৱা হৈছে যে জুলাই মাহতকৈ আগষ্ট মাহত যথেষ্ট গৰম হোৱাৰ কাৰণে মানুহে ফ্ৰিজ ফেন এচি এইবিলাক অলপ বেছি ব্যৱহাৰ কৰাৰ কাৰণে ইলেক্ট্ৰিসিটি বিল বেছি বাঢ়িছে তিনিটা কাৰণ মই ক'লোঁ এটাটো মই স্বীকাৰ কৰিলোঁ যে কিছুমান স্মাৰ্ট মিটাৰ নতুনকৈ লগোৱা স্মাৰ্ট মিটাৰত ফল্ট হৈছে আৰু সেইটো আমি এড্ৰেছ কৰিম ছেকেণ্ড কথাটো হ'ল তিনি মাহৰ কাৰণে 5% হাইক হৈছে সেইটো 5%ে হাইক হৈছে আৰু সেইটো আকৌ কমি যাব বুলি আমি ভাবিছোঁ আৰু থাৰ্ড কথাটো হ'ল যিহেতু জুলাই মাহতকৈ আগষ্ট মাহত বেছি গৰম হোৱাৰ কাৰণে মানুহে এচি ফেন আৰু ফ্ৰিজ বেছিকৈ ব্যৱহাৰ কৰিছে তাৰ কাৰণে ছেকেণ্ড লেভেললৈ গুচি গৈছে মানে 120 ইউনিটত যিমানটো টকা আমি বিল পৰিশোধ কৰিব লাগে তাৰ নেক্সট ইউনিটটো 200 ইউনিটত তাৰ ডাবল হৈ যায় গতিকে অলপ বাঢ়িছে কিন্তু এই সাময়িক মই ভাবোঁ যে অতি সোনকালে আকৌ আগৰ নিচিনা লাইটৰ বিললৈকে নামি আহিব সন্মানীয় সাংবাদিক বন্ধুসকল আপোনালোকে মোক অলপ আগতে এটা প্ৰশ্ন সুধিছিল ইলেক্ট্ৰিচিটি বিল বঢ়োৱাক লৈ মই সেইখিনি সময়ত কৈছিলোঁ মই বহুত ভালদৰে নাজানো কিন্তু এতিয়া মই ডিছকাশ্যন কৰি পেলাই এটা ক্লিয়াৰিফিকেশ্যন দিব খুজিছোঁ যিখিনি নতুন স্মাৰ্ট মিটাৰ লগোৱা হৈছে ক'ৰবাত ক'ৰবাত অলপ টেকনিকেল ফল্ট হোৱা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে APDCLৰ তৰফৰ পৰা এটা প্ৰেছ ৰিলিজো দিয়া হৈছে য'ত য'ত ছাডেন হাইক হৈছে আনএক্সপেক্টেড হাইক হৈছে সেই গোটেই মেচিনসমূহ নতুনকৈ ৰিডিং কৰা হ'ব মেচিনসমূহ চেক কৰা হ'ব আৰু যাৰ ক্ষেত্ৰত তেনেকুৱা হৈছে তাক APDCLে এড্ৰেছ কৰিব মানে মই ক'ব খুজিছোঁ যে আমি সমস্যাটোৰ পৰা পলাব খোজা নাই কিন্তু এটা কথা আৰু এটা কাৰণ হৈছে খুব 5% এতিয়া ইলেক্ট্ৰিচিটি বিল হাইক হৈছে 5% তাৰো কাৰণটো কেনে কোৱা এই মুহূৰ্তত অলপ ইণ্টাৰনেশ্যনেল মাৰ্কেটত গেছৰ দাম তেলৰ দাম বাঢ়ি যোৱাৰ কাৰণে অলপ ইলেক্ট্ৰিচিটিও বাঢ়ি গৈছে কিন্তু আমি আশা কৰোঁ যে অহা দুমাহৰ পাছত বা তিনি মাহৰ পাছত আকৌ ইলেক্ট্ৰিচিটিৰ এই যে হাইক হৈছে সেইটো তললৈকে নামি আহিব আৰু এটা কাৰণত ইলেক্ট্ৰিচিটি বিল বেছি পৰিলক্ষিত হোৱা হৈছে যে জুলাই মাহতকৈ আগষ্ট মাহত যথেষ্ট গৰম হোৱাৰ কাৰণে মানুহে ফ্ৰিজ ফেন এচি এইবিলাক অলপ বেছি ব্যৱহাৰ কৰাৰ কাৰণে ইলেক্ট্ৰিচিটি বিল বেছি বাঢ়িছে তিনিটা কাৰণ মই ক'লোঁ এটাটো মই স্বীকাৰ কৰিলোঁ যে কিছুমান স্মাৰ্ট মিটাৰ নতুনকৈ লগোৱা স্মাৰ্ট মিটাৰত ফল্ট হৈছে আৰু সেইটো আমি এড্ৰেছ কৰিম ছেকেণ্ড কথাটো হ'ল তিনি মাহৰ কাৰণে 5% হাইক হৈছে সেইটো 5%ে হাইক হৈছে আৰু সেইটো আকৌ কমি যাব বুলি আমি ভাবিছোঁ আৰু থাৰ্ড কথাটো হ'ল যিহেতু জুলাই মাহতকৈ আগষ্ট মাহত বেছি গৰম হোৱাৰ কাৰণে মানুহে এচি ফেন আৰু ফ্ৰিজ বেছিকৈ ব্যৱহাৰ কৰিছে তাৰ কাৰণে ছেকেণ্ড লেভেললৈ গুচি গৈছে মানে 120 ইউনিটত যিমানটো টকা আমি বিল পৰিশোধ কৰিব লাগে তাৰ নেক্সট ইউনিটটো 200 ইউনিটত তাৰ ডাবল হৈ যায় গতিকে অলপ বাঢ়িছে কিন্তু এই সাময়িক মই ভাবোঁ যে অতি সোনকালে আকৌ আগৰ নিচিনা লাইটৰ বিললৈকে নামি আহিব